নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আজি পুষ্পান্নম সাধাৰণ জ্ঞানৰ প্ৰশ্ন আৰু উত্তৰৰ বিষয়ে আলোচনা কৰা হ'ব আজিৰ প্ৰথমটো কুৱেশ্যন হ'ল অসমৰ আটাইতকৈ পুৰণি তেল সাধনাগাৰটোৰ নাম কি উত্তৰ ডিগবৈ তেল সাধনাগাৰ শংকৰদেৱৰ প্ৰধান শিষ্যগৰাকীৰ নাম কি আছিল উত্তৰ মাধৱদেৱ ভাৰতৰ সৰ্ববৃহৎ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি উত্তৰ হেমিছ ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল এন্সাৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ অসমৰ ঢিং এক্সপ্ৰেছ বুলি কাক কোৱা হয় এন্সাৰ হিমা দাস ভিটামিন বিৰ অভাৱত হোৱা ৰোগবিধ কি উত্তৰ বেৰীবেৰী ভাৰতৰ প্ৰথম বাতৰিকাকতখনৰ নাম কি আছিল উত্তৰ বেংগল গেজেট মহাত্মা গান্ধীক মহাত্মা উপাধিটো কোনে প্ৰদান কৰিছিল উত্তৰ ৰবীন্দ্ৰনাথ ঠাকুৰ বৰ্তমান ভাৰতৰ ৰাজ্যসভাৰ সদস্য সংখ্যা কিমান উত্তৰ দুশ পঞ্চাছজন প্ৰথম অসমীয়া ছনেট কবিতাটোৰ নাম কি উত্তৰ প্ৰিয়তমাৰ চিঠি কাছাৰী ৰাজ্যৰ ৰাজধানী ক'ত আছিল এন্সাৰ ডিমাপুৰ কেতিয়া অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হয় এন্সাৰ ঊনৈছশ তেয়ত্তৰ চনত ভাৰতীয় জাতীয় পতাকাৰ অশোক চক্ৰটোত কিমানডাল দণ্ড থাকে উত্তৰ নীলা ৰঙৰ চৌব্বিছডাল অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল উত্তৰ পদ্মনাথ গোহাঁই বৰুৱা জোনাকী কাকতৰ প্ৰথম সম্পাদক কোন আছিল উত্তৰ চন্দ্ৰকুমাৰ আগৰৱালা ভাৰতৰ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম কি উত্তৰ নালন্দা বিশ্ববিদ্যালয় অসমৰ জাতীয় উৎসৱটোৰ নাম কি উত্তৰ বিহু ভাৰতৰ ৰাষ্ট্ৰগীত নেশ্যনেল চং কি উত্তৰ জনগণ মন পৃথিৱীৰ কোনখন দেশত ভূমিকম্পৰ সম্ভাৱনা আটাইতকৈ বেছি উত্তৰ জাপান ভাৰতীয় ৰাষ্ট্ৰীয় চৰাইবিধৰ নাম কি উত্তৰ মৰা চৰাই ভূমিকম্পৰ প্ৰাবল্য জোখা যন্ত্ৰটোৰ নাম কি উত্তৰ চিচমগ্ৰাম প্ৰথম আহোম স্বৰ্গদেউজনৰ নাম কি আছিল উত্তৰ চুকাফা কীৰ্তনঘোষা পুথিখন কোনে ৰচনা কৰিছিল উত্তৰ শংকৰদেৱ অসমীয়া চুটিগল্পৰ জনক বুলি কাক কোৱা হয় এন্সাৰ লক্ষ্মীনাথ বেজবৰুৱা অসমীয়া সাহিত্যত বিয়োগী কবি বুলি কাক কোৱা হয় এনচাৰ ৰঘুনাথ চৌধুৰী কোনখন চহৰত প্ৰথম মেট্ৰ' ৰেল প্ৰৱৰ্তন কৰা হৈছিল এন্সাৰ কলকাতা পোনপ্ৰথমে কোনবিধ ৰোগৰ চিটা আৱিষ্কাৰ হৈছিল এন্সাৰ বৰ আই ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰতিষ্ঠান ক'ত অৱস্থিত উত্তৰ নতুন দিল্লী দেশত আয়ডিনৰ অভাৱত হোৱা ৰোগবিধ কি এন্সাৰ গড়ল কোনবিধ কয়লা আটাইতকৈ সৰ্বোত্তম উত্তৰ এন্থ্ৰাছাইট বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ কিমান উত্তৰ নাইণ্টি এইট পাৰ্চেণ্ট বিশ্ব স্বাস্থ্য দিৱস কিমান তাৰিখে পালন কৰা হয় এনচাৰ সাত এপ্ৰিল কি এককৰ দ্বাৰা কোলাহল প্ৰদূৰ্ষণ জখা হয় উত্তৰ ডেচিবেল মেলেৰিয়া ৰোগৰ বীজাণুৰ নাম কি উত্তৰ প্লাজমডিয়াম প্ৰাকৃতিক গেছৰ প্ৰধান উপাদান কি এন্সাৰ মিথেন ভাৰতৰ সৰ্বোচ্চ বীৰত্ব পদকৰ নাম কি উত্তৰ পৰমবীৰ চক্ৰ অসমৰ জাতীয় চৰাইবিধৰ নাম কি উত্তৰ দেওহা সৌৰজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহটোৰ নাম কি উত্তৰ শুক্ৰ গ্ৰহ উত্তৰ পূৰ্বাঞ্চল বুলিলে কেইখন ৰাজ্যক বুজায় এন্সাৰ আঠখন ভাৰতত কেইখন কেন্দ্ৰীয় শাসিত অঞ্চল আছে এনচাৰ নখন বায়ুত আটাইতকৈ বেছি পৰিমাণে থকা গেছবিধ কি এন্সাৰ নাইট্ৰজেন জুই জ্বলাবলৈ আৱশ্যক হোৱা গেছবিধ কি উত্তৰ অক্সিজেন মানুহৰ শৰীৰত কিমানডাল হাৰ থাকে এন্সাৰ দুশ ছয়ডাল সৌৰজগতৰ কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয় এন্সাৰ মংগল গ্ৰহ কোনখন চহৰক ভাৰতৰ স্কটলেণ্ড বুলি কোৱা হয় এন্সাৰ শ্বিলং অজনজোখা যন্ত্ৰটোৰ নাম কি উত্তৰ ডপচন অন্ধসকলক কি পদ্ধতিৰে শিক্ষা প্ৰদান কৰা হয় এন্সাৰ ব্ৰেইল পদ্ধতিৰ সহায়ত বিশ্ব কেঞ্চাৰ দিৱস কিমান তাৰিখে পালন কৰা হয় এন্সাৰ চাৰি ফেব্ৰুৱাৰী ভাৰতবৰ্ষই কি নাগৰিকত্ব প্ৰদান কৰে এন্সাৰ এক নাগৰিকত্ব ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভাপতি কোন আছিল এন্সাৰ এম ই বেচান্ত ভাৰতৰ আটাইতকৈ বেছি অৰুণ্য থকা ৰাজ্যখনৰ নাম কি উত্তৰ উত্তৰ প্ৰদেশ অসমৰ ধিং এক্সপ্ৰেছ বুলি কাক কোৱা হয় এন্সাৰ হিমা দাস নৰনাৰায়ণৰ প্ৰধান সেনাপতি কোন আছিল উত্তৰ বীৰ শিলাৰায় বন্দে মাত্ৰম গীতটোৰ ৰচক কোন আছিল এন্সাৰ বংকিমচন্দ্ৰ চেটাৰ্জী আই চি চিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কমেণ্টছ আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব